মাজুলী ক্ৰিকেট ক্লাবৰ সৌজন্যত তেওঁলোকে এখন প্ৰাইজ মানি ক্ৰিকেট প্ৰতিযোগিতা পাতিছে। যোৱা বছৰো মই আহিছিলোঁ আৰু এই বছৰো তেওঁলোকে খেল উদ্বোধক হিচাপে মোক আমন্ত্ৰণ কৰিছে। মই তেওঁলোকক ধন্যবাদ দিব বিচাৰিছোঁ আপোনালোকৰ জৰিয়তে, যে গ্ৰাম্যাঞ্চলৰ যিসকল খেলুৱৈ আছে তেওঁলোকৰ যি প্ৰতিভাবিলাক যাতে বিকাশ কৰাৰ কাৰণে তেওঁলোকে এখন মঞ্চ দিয়ে, তাৰ কাৰণে তেওঁলোকক মই আহ্বান জনাইছোঁ। আৰু অনাগত দিনতো মই তেওঁলোকক আহ্বান জনাম যে তেওঁলোকে এই ধৰণে আমাৰ গ্ৰাম্যাঞ্চলৰ যিবিলাক খেলুৱৈ আছে এই খেলুৱৈবিলাকৰ প্ৰতিভা বিকাশৰ কাৰণে তেওঁলোকে কাম কৰি যাব। হয়, জীৱনৰ এক অংগ। গতিকে ইয়াৰ মাজেৰে আমি বৌদ্ধিকভাৱে, আমি শাৰীৰিকভাৱে বা সামাজিকভাৱে আমি সংঘবদ্ধ হ'ব পাৰোঁ, আমাৰ মৈত্ৰশক্তি বাঢ়িব পাৰে খেলৰ জৰিয়তে। গতিকে মই ভাবোঁ এই ক্ৰীড়াৰ মাধ্যমেৰে আমাৰ সমাজৰ যি ঐক্যতা, এই ঐক্যতাৰ বান্ধোনটো আৰু বেছি টাইট হ'ব বুলি মই ভাবোঁ। আমাৰ প্ৰথম কাৰ্যসূচীৰে পতাকা উত্তোলন আছিলে। আমাৰ ইয়াৰে শিক্ষক আমাৰ স্কুলৰে তেখেতে উদ্বোধন কৰিলে, লগতে আমাৰ বিপুলদাক আমি আমন্ত্ৰণ কৰি আনিছিলোঁ। চ' বিপুলদা আজি আমাৰ ফিটা কাটিলে, প্ৰথম উদ্বোধন মেচখন আৰম্ভ কৰিলে আৰু আমাক বিপুলদা অহাৰ কাৰণে আমি খুব আনন্দিত হৈছোঁ। আমি প্ৰতি বছৰে বিপুলদাক এনেকৈ বিচাৰোঁ আৰু বিপুলদা আমাক পূৰা সঁহাৰি কৰি আহিছে আৰু আগলৈ এনেকৈ আমি সঁহাৰি পাম বুলি আশা ৰাখিছোঁ, এই আমি কৈছোঁ। আৰু লগতে আমি মানে বহুত কষ্ট কৰি এই খেলখন পাতোঁ আৰু সকলোৱে সহযোগ কৰাৰ কাৰণে আমাৰ জাপিয়াবাসী ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ।